আপোনাৰ মোবাইলটো 3GB 4GB 1GB 2GB যি কি নহওক পাৰে এইবিলাক বাদ দিয়া আপোনাৰ মোবাইলটো যদিহে মানে 5GB ধৰে আপোনাৰ মোবাইলটো মানে কাম কৰিবলৈ মানে মন আছে নেকি আপোনাৰ মোবাইলটো আজি সেটিং এটা কৰি দিম এই সেটিংটো কৰাৰ লগে লগে আপোনাৰ মোবাইলটো মানে 5GB মানে 5GB নিচিনাকৈ হৈ যাব মানে আপোনাৰ মোবাইলটো 4GB হওক বা 3GB হওক এইবিলাক মই মানে সব আজি সেটিংত কৰি দিম গতিকে আপোনালোকে আজি ভিডিঅ'টো স্কিপ নকৰাকৈ চাব তেতিয়াহ'লে বৰ্তমান ভিডিঅ'টো আৰম্ভ কৰোঁ স্বাগতম জনাইছোঁ মই গণেশ ইউটিউব চেনেললৈ আজি আপোনালোকৰ কাৰণে মজা এটা ভিডিঅ' ওলাইছে এই মজা ভিডিঅ'টো সকলোৱে মজা লগাই চাই দিব বুলি আশা ৰাখিলোঁ প্ৰথমতে আপোনাৰ মোবাইলটো মানে নেটটো অন কৰিলে নেট অন কৰি এতিয়া কল ফাইললৈ গ'লি এতিয়া কল ফাইলৰ যোৱাৰ লগে লগে আপোনালোকে এই যিটো নেকি মই নাম্বাৰ স্ক্ৰীনত দেখাইছোঁ এই নাম্বাৰটো ইয়াত মাৰি দিব গম পাইছানে এই নাম্বাৰটো ইয়াত মাৰি দিব যদিহে এই নাম্বাৰটো ইয়াত মাৰি দিয়াৰ লগে লগে কল কৰিবও নালাগে লগে লগে কিবা এটা আপোনাৰ মোবাইলত দেখাব আৰু এবাৰ আপোনালোকে বুজি নাপায় যদি আৰু এবাৰ মই কৰি দিছোঁ যিটো নেকি এইটো নম্বৰ দেখিছে এই নম্বৰটো আপোনালোকে মানে স্ক্ৰীন কৰি ল'ব নম্বৰটো মানে দুবাৰ ক্লিক কৰি ল'ব মানে নম্বৰটো দুবাৰ মানে এনেকৈ দুবাৰ ক্লিক কৰি ল'ব নম্বৰটো আৰু দিলে নম্বৰটো এতিয়া দিয়াৰ লগে লগে এনেকৈ কিবা স্ক্ৰীনটো ওলাৰ লগে লগে আপুনি কি পোন ইনফৰমেশ্যন ইউজ ষ্টেটাছ ৱাইফাই ইনফৰমেশ্যন প্ৰথমতে ওপৰত ক্লিক কৰিলি তাৰপিছত ওপৰত আপোনালোকে পোন 0 বুলি দেখাইছে এই পোন 0টো আপুনি মানে 1 বুলি দেখাব লাগিব তাত 1 বুলি দেখালেহে আপোনাৰ মোবাইলটো 5GB দৰে কাম কৰিব তেন্তে আপুনি 0 বুলি দেখাইছে 1 বুলি ক্লিক কৰিব এতিয়া ইয়াত মই 1টো ক্লিক কৰিলোঁ তাৰপিছত ইয়াত আপোনাৰ গোটেই মানে চিমৰ ইনফৰমেশ্যন সববিলাক ওলাব মানে কাৰ নামত কৰিছিলে কি কি আপোনাৰ চেনেল আছে এতিয়া তললৈ গ'লে মানে আপডেট বুলি এটা অপশ্যন পাব কিন্তু আপোনালোকক ইয়াৰ আগতে এটা কথা কৈ দিওঁ আপোনালোকে ৰিফ্ৰেছ কৰিব ৰিফ্ৰেছ কৰোঁতে আপোনাক মানে বেয়া বুলি দেখাব মানে ৰিফ্ৰেছ হোৱা নাই বুলি দেখাব কিন্তু মই এটা কথা কৈ দিওঁ যদিহে ইয়াত মানে কোড নাম্বাৰ ওলাব ইয়াত কোড নাম্বাৰ নোলায় মানে আপোনালোকৰ যদি সেই কোড নাম্বাৰ নোলায় তেন্তে আপোনাৰ মোবাইলটো মানে ৰাতিপুৱাকৈ মানে আপডেট কৰি থাকিব মানে আপডেট কৰা নাই চাগে সেইকাৰণে আপোনাৰ মোবাইলটো মানে কিবা হোৱা নাই তাৰপিছত ইয়াত মই মাৰিম এতিয়া মই এইটো ৰিফ্ৰেছটো ক্লিক কৰা দিয়াৰ লগে লগে এইটো কোড নাম্বাৰ ওলালে চাওকচোন এইটো কোড নাম্বাৰ এই কোড নাম্বাৰটো ইলি তাৰপিছত এইটো আপডেট বুলি অপশ্যন এটা আছে এইটো আপডেট কৰি দিলে আপোনাৰ মোবাইলটো হৈ যাব মানে 5GB দৰে আপোনাৰ মোবাইলটো কাম কৰিব এতিয়া মই আপডেট বুলি অপশ্যনটো টিপি দিলোঁ কি হয় জানানে আপোনাৰ মোবাইলটো মানে আপুনি আপডেট নকৰে এনেকৈ আপুনি মানে নেটৱৰ্কটো আপডেট কৰিলেহে আপোনাৰ মোবাইলটো মানে নেটৱৰ্ক স্পীডত চলে নহ'লে আপোনাৰ মোবাইলটো ইমান ৰিচাৰ্জ ভৰাইছোঁ ইমান কৰিছোঁ কিন্তু নেটৱৰ্ক চলোৱে হৈ থাকে কিন্তু এই কাৰণে আপুনি আপডেট কৰিব লাগিব এতিয়া এইটো আপডেট কৰাৰ লগে লগে আপোনাৰ মোবাইলটো কি হৈ যাব মানে 5GB দৰে কাম কৰিব 5GB এতিয়া যে ওলাইছে নহয় এনে 5GB দৰে কাম কৰিব আজি ভিডিঅ'টো অলপ এনেকৈ জনাই দিবৰ কাৰণে ভিডিঅ'টো বনাই দিলোঁ তাৰপিছত আৰু আপোনালোকৰ মোবাইলটো মানে ৰিফ্ৰেছ কৰি থাকিবা ৰিফ্ৰেছ কৰিলে মানে আপোনাৰ মোবাইলটো স্পীডটো মানে বাঢ়ি যাব আৰু তাৰপিছত আজি ভিডিঅ'টো ইমানতে আছিলে যদি আপোনালোকে ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকৰ আগলৈ এনেকুৱা ভিডিঅ' মই সদায় দি থাকিম তেন্তে হ'লে আজি ভিডিঅ' কেনেকুৱা লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব